শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমাৰ প্ৰতিখন বিদ্যালয়ত এটি বিশেষ পৰীক্ষা অনুষ্ঠিত হ'ব আজিৰ ভিডিঅ'টোৰ জৰিয়তে এই পৰীক্ষাটো কি হয় কেনেকৈ অনুষ্ঠিত হ'ব বিদ্যালয়সমূহে কি কি কৰিব লাগিব কোন কোন ছাবজেক্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব সেই বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিম আমাৰ তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে থকা বিদ্যালয়বিলাকৰ এই পৰীক্ষাটো অনুষ্ঠিত হ'ব আৰু এই পৰীক্ষাটোক নামাকৰণ কৰা হৈছে পি এ টি অৰ্থাৎ পেৰিঅডিক এছে এচেচমেণ্ট টেষ্ট এই পৰীক্ষাটো প্ৰতিখন বিদ্যালয়তে অনুষ্ঠিত হ'ব আৰু বিদ্যালয় পৰীক্ষাটো তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হ'ব আপোনালোকে এই ন'টিফিকেশ্যন পাব ব্লকৰ জৰিয়তে যে কি আপোনালোকৰ বিদ্যালয়খনত এই এছেছমেণ্টটো অনুষ্ঠিত হ'ব গতিকে এচেছমেণ্টটোৰ কাৰণে ইতিমধ্যে ইয়াৰ আগৰ বছৰো এই এছেছমেণ্ট অনুষ্ঠিত হৈছিলে গতিকে এইবাৰ আৰু অকণমান বহলভাৱে এই এচেছমেণ্টটো কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ যিটো শৈক্ষিক পাৰদৰ্শিতা যাক আমি লাৰ্ণিং আউটকাম বা শিক্ষণ ফলাফল বুলি কওঁ সেইখিনি কিমান আয়ত্ব কৰিছে তাক চেক কৰি চোৱা এটা বিশেষ পদ্ধতি ছাৰ বাইদেউসকল এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আৰু কমেণ্ট বক্সৰ লিংক এই কমেণ্ট বক্সত আমি এটা লিংক পিন কৰি দিছোঁ সেইটো হৈছে আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক তাত জইন হৈ ল'লে আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'ব পাৰিব আৰু এনেকুৱা ধৰণৰ শিক্ষামূলক খবৰসমূহৰ মানে ইনফৰমেশ্যন আপোনালোকে পোন প্ৰথমতে পাবৰ কাৰণে সক্ষম হ'ব তেনেহ'লে আহকচোন পে'ড কেনেকৈ আৰু কি কি কৰিব লাগিব ডিটেইল জানিবৰ কাৰণে চেষ্টা কৰোঁ ছাৰ বাইদেউসকল এইখন সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা অৰ্থাৎ অভিযুপ্তি মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা দুই ছয় দুহেজাৰ পঁচিছ তাৰিখে প্ৰকাশ পোৱা এখন বিশেষ চিঠি এই চিঠিখন ডক্টৰ ওম প্ৰকাশ মহাশয়ৰ তৰফৰ পৰা আহিছে চিঠিখন প্ৰত্যেকখন এই জিলাৰ দি এডিশ্যনেল ডিষ্ট্ৰিক্ট কমিশ্যনাৰ ইডুকেশ্যনলৈকে এডি চি ই এডি চি ইডুকেশ্যনলৈকে আহিছে ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰসকললৈকে আহিছে ইনস্পেক্টৰ অফ স্কুলসকললৈকে আহিছে আৰু ডিষ্ট্ৰিক্ট ইলিমেণ্টেৰী ইডুকেশ্যন অফিচাৰসকললৈকে আহিছে চিঠিখনৰ বিষয়বস্তুটো চাওক ৰিগাৰ্ডিং পেৰিঅডিক এচেচমেণ্ট টেষ্ট পে'ড ফৰ ষ্টুডেণ্টছ অফ ক্লাছ থ্ৰী টু এইট জুন টু থাউজেণ্ড টুৱেণ্টি ফাইভ অৰ্থাৎ পেৰিঅডিক এচেচমেণ্ট টেষ্টটো এই তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হ'ব জুন মাহত তাক লৈ এই বিশেষ চিঠিখন আহিছে ইয়াতে কি কোৱা হৈছে চাওক উইথ ৰেফাৰেঞ্চ টু দ্যা চাবজেক্ট চাইটেড এ বুক ইট ইজ টু ইনফৰ্ম ইউ ডেট দি পেৰিঅডিক এচেছমেণ্ট টেষ্ট ফৰ ষ্টুডেণ্ট অফ ক্লাছ থ্ৰী টু এইট উইল বি হেল্ড এজ পাৰ চিডুল মেনচন বিল' অৰ্থাৎ তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰ মাজত বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কি হ'ব যিটো পেৰিঅডিক এচেছমেণ্ট টেষ্ট অনুষ্ঠিত হ'ব তাৰ কাৰণে শ্বিডিউল ঠিক কৰি দিয়া হৈছে টাইম টেবুল দিয়া হৈছে অৰ্থাৎ তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে সোতৰ ছয় দুহেজাৰ পঁচিছ তাৰিখৰ পৰা এই পৰীক্ষাটো অনুষ্ঠিত হ'ব চাৰে ন বজাৰ পৰা এঘাৰ বজাৰ ভিতৰত আৰু ছিক্স ছেভেন এইটৰ বাবে এই পৰীক্ষাটো অনুষ্ঠিত হ'ব ওঠৰ ছয় দুহেজাৰ পঁচিছ তাৰিখে চাৰে ন বজাৰ পৰা দহ এঘাৰ বজাৰ ভিতৰত অৰ্থাৎ সোতৰ তাৰিখ আৰু ওঠৰ তাৰিখে এই পিৰিয়ডিক এচেচমেণ্ট টেষ্ট বা পে'ড অনুষ্ঠিত হ'ব শ্ৰদ্ধা ছাৰ বাইদেউসকল ইয়াৰ বাবে আমাৰ যি কুৱেশ্যন পেপাৰ কুৱেশ্যন পেপাৰ কেনেকুৱা ধৰণৰ হ'ব সেই কথাটো উল্লেখ কৰা হৈছে চাওক আমাৰ কুৱেশ্যন পেপাৰৰ যি মিডিয়াম অফ ইন মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন থাকে তাত চাৰিটা মিডিয়ামত হ'ব এছামিছ ইংলিছ বডু এণ্ড বেংগলী এই চাৰিটা মিডিয়ামত আপোনালোকৰ কুৱেশ্যন পেপাৰবিলাক থাকিব আৰু তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ বাবে কুৱেশ্যন পেপাৰখন চল্লিছ নম্বৰীয়া হ'ব অৰ্থাৎ তৃতীয় শ্ৰেণীৰ চতুৰ্থ শ্ৰেণীৰ আৰু পঞ্চম শ্ৰেণীয়ে চল্লিছ নম্বৰৰ এটি পৰীক্ষা দিব লাগিব আৰু তেওঁলোকৰ কি কি ছাবজেক্ট কভাৰ কৰি লোৱা হ'ব তেওঁলোকৰ বাবে লেংগুৱেজ ওৱান লেংগুৱেজ টু মেথেমেটিক্স এণ্ড ই ভি এছ লেংগুৱেজ ওৱান বুলি কোৱাৰ লগে লগে অসমীয়া মাধ্যমৰ বিদ্যালয় হ'লে লেংগুৱেজ ওৱান টু এছামিছ বড়ো মাধ্যমৰ বিদ্যালয় হ'লে লেংগুৱেজ ওৱান টু বড়ো বঙালী মাধ্যমৰ বিদ্যালয় হ'লে লেংগুৱেজ ওৱান টু এই বেংগলী এনেকুৱা ধৰণৰ হ'ব তাৰপিছত লেংগুৱেজটোতো সকলোৰে কাৰণে ইংলিছ তাৰপিছত মেথেমেটিক্স আৰু ই ভি এছ তাৰপিছত আমাৰ ছিক্স ছেভেন এইটৰ বাবে যিখন কুৱেশ্যন পেপাৰ হ'ব কুৱেশ্যন পেপাৰখন পঞ্চাছ নম্বৰীয়া হ'ব আৰু তেওঁলোকৰ বাবে কি পাঁচটা ছাবজেক্টৰ পৰীক্ষা তেওঁলোকে দিব লাগিব সেই হৈছে লেংগুৱেজ ওৱান লেংগুৱেজ টু ছাইন্স ছ'চিয়েল ছাইন্স এণ্ড মেথেমেটিক্স ঠিক আগৰ দৰে অসমীয়া মাধ্যমৰ বিদ্যালয় হ'লে লেংগুৱেজ ওৱান হ'লে অসমীয়া বেংগলী হ'লে বেংগলী বড়ো হ'লে বড়ো এনেকুৱা ধৰণৰ তাৰপিছত লেংগুৱেজ টু ইংলিছ তাৰপিছত ছায়েন্স ছ'চিয়েল ছাইন্স আৰু মেথেমেটিক্স এই পাঁচটা ছাবজেক্টৰ পৰীক্ষা হ'ব অৰ্থাৎ এটা কথা গম পোৱা গ'ল তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে তেওঁলোকৰ চল্লিছ নম্বৰৰ পৰীক্ষা দিব লাগিব আৰু ছিক্স ছেভেন এইটৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে পঞ্চাছ নম্বৰৰ পৰীক্ষা দিব লাগিব তেওঁলোকৰ যিটো পৰীক্ষা হ'ব পৰীক্ষা ডেৰ ঘণ্টা হ'ব ইতিমধ্যে আপোনালোকে গম পাইছে চাৰে ন বজাৰ পৰা এঘাৰ বজালৈকে এই পৰীক্ষা অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ পঞ্চমৰ বাবে সোতৰ তাৰিখ ছিক্স ছেভেন এইটৰ বাবে তেওঁলোকৰ হ'ব ওঠৰ তাৰিখ ইয়াত কেইটামান ইনষ্ট্ৰাকশ্যন দিয়া হৈছে ইনষ্ট্ৰাকশ্যনটো এনেকুৱা ধৰণৰ দি টেষ্ট ফৰ অল থ্ৰী ক্লাছেছ উইল বি হেল্ড অন দ্য চেম ডে' এছ পাৰ চিডিউল এভ'ভ অৰ্থাৎ আমাৰ যেনেকৈ তৃতীয় চতুৰ্থ পঞ্চম তিনিটা ক্লাছ ছিক্স ছেভেন এইট তিনিটা ক্লাছ এই তিনিটা ক্লাছৰ যোনদিনা শ্বিডিউল কৰা হৈছে সেই দিনটোতে পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব বিদ্যালয়ে তিনিজন শিক্ষকক ইয়াৰ কাৰণে বাছনি কৰিব লাগিব এই অনুষ্ঠানটো ভালদৰে চলাবৰ কাৰণে আৰু কুৱেশ্যন পেপাৰবিলাক কি হ'ব স্মাৰ্ট ক্লাছ বা প্ৰজেক্টৰ স্ক্ৰীণত ডিছপ্লে হ'ব এইটো কেনেকুৱা ধৰণৰ হ'ব পৰৱৰ্তী প্ৰতি পৰ্যায়ত আপোনালোকে এই কথাখিনি জানিবৰ কাৰণে সক্ষম হ'ব এতিয়া চাওক কিবা কাৰণত যদি কোনোবা এখন বিদ্যালয়ত স্মাৰ্ট ক্লাছ ৰুম নাথাকে বা টেলি ইৰিগেশ্যনৰ ব্যৱস্থাটো নাথাকে তেতিয়াহ'লে তেওঁলোকৰ কুৱেশ্যন পেপাৰখন ক'ত এভেইলেবল হ'ব তেওঁলোকৰ কুৱেশ্যন পেপাৰখন এভেইলেবল হ'ব চাৰি নম্বৰ পইণ্টটোত কোৱা হৈছে ই ক্লাছৰুম এপ আমি বিদ্যালয়ে কি কৰিব লাগিব প্লে' ষ্ট'ৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব ই ক্লাছৰুম এপ বুলি সেই এপ্লিকেশ্যনটোত আমি কি কৰিব পাৰিম এই আমাৰ যিখন কুৱেশ্যন পেপাৰ হ'ব সেই কুৱেশ্যন পেপাৰখন আমি তাত চাবৰ কাৰণে সক্ষম হ'ম গতিকে এই আমাৰ যদি স্মাৰ্ট ক্লাছৰুম নাই তাৰ কাৰণেও ভয় কৰিবলগীয়া দৰকাৰ নাই টেলি ইডুকেশ্যন যদি ক্লাছৰুম নাই তাৰ কাৰণেও ভয় কৰিবৰ কাৰণে দৰকাৰ নাই পাঁচ নম্বৰটোত কোৱা হৈছে ষ্টুডেণ্ট উইল এনচাৰ দি কুৱেশ্যন ইণ্ডিয়াৰ ক্লাছ কপি টিচাৰ উইল চেক দ্য এনচাৰ অফ ইণ্ডিভিজুৱেল ষ্টুডেণ্ট এণ্ড মাৰ্ক এগেইনষ্ট কাৰেক্ট এন্সাৰ এইটো আগতে আপোনালোকে গম পাইছে যিহেতু ইয়াৰ আগৰ বছৰ অনুষ্ঠিত হৈছে ছাত্ৰ ছাত্ৰীসকলে নিৰ্দিষ্ট বহীত বা মানে একজামিনেশ্যন বহীত তেওঁলোকে কি কৰিব কুৱেশ্যনৰ এন্সাৰসমূহ কৰিব কুৱেশ্যন পেপাৰ যিহেতু ডিছপ্লে হ'ব সেই এন্সাৰসমূহ কৰিব কৰাৰ পিছত আমাৰ শিক্ষকসকলে কি কৰিব লাগিব এই এন্সাৰসমূহ ৰাইট হৈছে নে ৰং হৈছে শুদ্ধ নে অশুদ্ধ এইটো কাৰেক্ট কৰিব লাগিব তাৰপিছত আকৌ এটা ব্যৱস্থা আছে সেই ব্যৱস্থাত আমি সেইখিনি ভৰাব লাগিব অৰ্থাৎ ৰেচপণ্ডবিলাক দিব লাগিব ইয়াৰ বাবে বিভিন্ন পৰ্যায়ত ট্ৰেইনিং অনুষ্ঠিত হ'ব আমাৰ এই ডিষ্ট্ৰিক্টৰ ব্যক্তিসকলৰ কাৰণেও ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছে তেওঁলোকৰো হ'ব তাৰপিছত ব্লক পৰ্যায়ৰ ব্যক্তিসকলৰ কাৰণে ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছে ডিষ্ট্ৰিক্টৰ কাৰণে ন জুন ঠিক কৰা হৈছে ব্লকৰ কাৰণে দহ জুন ঠিক কৰা হৈছে ঠিক সেইদৰে বিদ্যালয়সমূহৰ বাবে তেৰ জুন ঠিক কৰা হৈছে অৰ্থাৎ শিক্ষকসকলে যিবিলাক বিদ্যালয়ত এই ট্ৰেইনিংটো অনুষ্ঠিত হ'ব সেই শিক্ষকসকলৰ বাবে তেৰ জুন তাৰিখে তেওঁলোকৰ কি হ'ব এই পৰীক্ষাটো মানে তেওঁলোকৰ কাৰণে এই ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হ'ব আৰু যিহেতু সোতৰ আৰু ওঠৰ ছ তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হ'ব তাৰ পৰৱৰ্তী পৰ্যায়ত আমি কি কৰিব লাগিব ঊনৈছ জুন তাৰিখৰ ভিতৰত ইয়াৰ যিখিনি ৰেচপন্স ৰেচপঞ্চসমূহ আমি নিৰ্দিষ্ট পৰ্টেলৰ জৰিয়তে বা নিৰ্দিষ্ট ছিষ্টেমৰ জৰিয়তে আমি সেইখিনি কি কৰিব লাগিব জমা দিব লাগিব গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আৰু কেনেকুৱা ধৰণে আপোনালোকে ৰেচপন্সসমূহ দিব লাগিব তাৰো এটা নিৰ্দিষ্ট ব্যৱস্থা আছে সেই ব্যৱস্থাটো আমি আপোনালোকক পৰৱৰ্তী পৰ্যায়ত জনাই দিবৰ কাৰণে চেষ্টা কৰিম শ্ৰদ্ধা ছাৰ বাইদেউসকল ডিষ্ট্ৰিক্টৰ আৰু ব্লকৰ বাবে ট্ৰেইনিঙৰ ইয়াত চিডিউল দিয়া হৈছে আৰু বিদ্যালয়সমূহৰ বাবেও শ্বিডিউল দিয়া হৈছে ইয়াতে চাওক আপোনালোকে গম পাব আপোনালোকৰ এই ট্ৰেই কোন তাৰিখৰ পৰা চৰি কেতিয়াৰ পৰা কেতিয়া আপোনালোকৰ ট্ৰেইনিং হ'ব এই ট্ৰেইনিঙৰ শ্বিডিউল অলৰেডি ইয়াতে দি থৈ দিয়া হৈছে যিখন অৰ্ডাৰ ওলাইছে বা লেটাৰ প্ৰকাশ পাইছে অসমক্ৰ শিক্ষাৰ পৰা তাত এই কথাটো দিয়া হৈছে গতিকে এই ইয়াতে দিয়া অনুসৰি ডিষ্ট্ৰিক্টৰ ছয় তাৰিখে তাৰপিছত ব্লক আৰু চি আৰ চি কৰ্ডিনেটৰসকলৰ দহ তাৰিখে তাৰপিছত এই আমাৰ যিবিলাক বিদ্যালয় আছে বিদ্যালয়বিলাকৰ কাৰণে তেৰ তাৰিখে দুটা ফেজত দিয়া হ'ব ইয়াৰ পিছত বিদ্যালয় মানে সেই ডিষ্ট্ৰিক্টৰ বিদ্যালয়বিলাকৰ কাৰণে ইয়াতে চাওক এতিয়া প্ৰথম যিটো পাইছে আপোনালোকে ফেজ থ্ৰী ইয়াতে বাক্সা ডিষ্ট্ৰিক্টৰ কথা পাইছে অৰ্থাৎ বাক্সা ডিষ্ট্ৰিক্টৰ শিক্ষকসকলৰ বাবে এই ট্ৰেইনিংটো কি হ'ব তেৰ তাৰিখে অনুষ্ঠিত হ'ব টাইমটো ইয়াতে এঘাৰৰ পৰা চাৰে বাৰ বুলি উল্লেখ কৰা হৈছে ঠিক সেইদৰে সজাই কাৰণে আকৌ সেই দিনটোতে ডেৰ বজাৰ পৰা তিনি বজা গতিকে এনেকুৱা ধৰণে আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহৰ নাম ইয়াতে উল্লেখ কৰা হৈছে অৰ্থাৎ আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহে আৰু এটা প্ৰত্যেকখন ডিষ্ট্ৰিক ডিষ্ট্ৰিক্টৰ শিক্ষকসকলে কি পাব তেৰ তাৰিখে এই পৰীক্ষাটো কেনেকুৱা ধৰণে অনুষ্ঠিত হ'ব তাক লৈ পাব আমাৰ যিহেতু ওদালগুৰি ডিষ্ট্ৰিক্ট ওদালগুৰি ডিষ্ট্ৰিক্টৰ বাবে আমাৰ তেৰ তাৰিখৰ এই ফেচ চিট পৰিছে আমি এনেকুৱা ধৰণে পাম বা আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে চাই ল'ব পাৰিব আপোনালোকে আমাৰ যদি গ্ৰুপটোত জইন হৈ লয় তাত মই এই অৰ্ডাৰটো শ্বেয়াৰ কৰি দিবৰ কাৰণে চেষ্টা কৰিম তাৰ পৰা আপোনালোকে এই অৰ্ডাৰটো ডাউনলড কৰি ল'ব পাৰিব ভিডিঅ'টো ইমানতে সামৰিছোঁ ভিডিঅ'টো যিহেতু অত্যন্ত জৰুৰী প্ৰতিখন বিদ্যালয়তে যিহেতু পৰীক্ষাটো অনুষ্ঠিত হ'ব আপোনালোকে অনুগ্ৰহ কৰি যিমান পাৰে সিমান ভিডিঅ'টো লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে শ্বেয়াৰ কৰিব তেওঁলোকে যাতে কথাখিনি গম পায় আৰু পৰৱৰ্তী পর্যায় নিজ নিজ বিদ্যালয় সুন্দর যাতে পৰীক্ষাটো অনুষ্ঠিত করবেন শ্রদ্ধা সার বাইদেস নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হয়েছে এটি শিক্ষামূলক ইউটিউব চ্যানেল এই চেনেলটোৰ জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করতে চেষ্টা করুন আপনি যদি কাৰণে এই চেনেলটো চাইছে অনুগ্রহ করে সাবস্ক্রাইব করব আর অল নোটিফিকেশন প্রেস করে থাকব